অকল মোৰ কাৰণেহে লাগিছে যেন পৃথিৱীত আটাইতকৈ কষ্টৰ কাম ক্ষীণ হোৱাটো। ক্ষীণাবলৈ ইমান কষ্ট কৰিছোঁ নহওঁহে নহওঁ, আচলতে খোৱাটোওতো কম নহয় হয়নে? খোৱাটোতো ঠিকছে খাই দিছোঁ, সেইটো কাৰণে আৰু ধৰক ক্ষীণ বুলি হ'ম, ক্ষীণ হ'ম বুলি ক'লেও মই হ'ব পৰা নাই। গতিকে আজিৰ মই সময়কণ কেনেকৈ কটালোঁ আপোনালোকক দেখাম। বতৰটো একেবাৰে বেয়া, বেয়া মানে বতৰটো বৰষুণে পৰি আছে, অকণমান বৰষুণ এৰিছে, তথাপিও কাপোৰকেইটাতো মেলিবই লাগিব। আৰু যিহেতু মই ৱাশ্বিং মেচিন ইউজ নকৰোঁ, আৰু কাৰণ ইমানেই বেছি শকত হাতেৰে যিখিনি কাম কৰিব পাৰোঁ সেইখিনি কৰি লওঁ, যোনখিনি অকণমান কষ্টৰ কামখিনি যেনেকৈ কাপোৰ ধোৱা, কাৰণ ইমানেই বেছি শকত হৈছোঁ যেন মোৰ বহিবলৈও অলপ কষ্ট হৈ যায়। গতিকে উপায় নাই, তেনেকৈয়ে মই অকণমান কিজানি ক্ষীণালেও ক্ষীণাম বুলি অলপমান কষ্ট কৰি আছোঁ। গতিকে কাপোৰ কেইটামান আছিলে মেলি দিছোঁ, আৰু নহ'লে কাপোৰ থাকি গ'লে আকৌ থাকিয়ে যায়, কাইলৈ মেলিম পৰহিলৈ মেলিম বুলি ক'লে কাপোৰখিনি আকৌ ধুবলগীয়া হ'ব, নহ'লে যে তিতাই তিতাই থৈ দিলে যে গোন্ধাব, সেইকাৰণে মই অকণমান মেলি দিছোঁ। বতৰটো একেবাৰে বেয়া, বৰষুণ দিয়া আছিলে, তথাপিও মই নাই অকণমান যেতিয়া বতৰটো ডাৱৰীয়া হোৱা দেখিলোঁ, মানে অকণমান বৰষুণটো ৰখা দেখিলোঁ, মই কাপোৰকেইটা বোলো অকণমান মেলি দিওঁ, নহ'লে আকৌ অকণমান পিছত যদি শুকাই যায় ৰ'দটো যদি দি দিয়ে তেতিয়া ভালেই হ'ব, আৰু নহ'লেও ভিতৰত হ'লেও মই মেলি দিম। গতিকে সেনেকৈয়ে কাপোৰকেইটা মেলি ল'লোঁ। আৰু ইয়াৰ ভিতৰতে দেখিছেনে কি বনোৱা হৈ আছে, মই আপোনালোকক ক'ম বাৰু। আমাৰ বহুতখিনি টাইলছ বাচি গৈছিলে টুকুৰা টুকুৰ, গতিকে সেইখিনি এটা বৰ ধুনীয়া এটা বস্তু বনোৱা হৈছে, আৰু সম্পূৰ্ণ হৈ গ'লে মই আপোনালোকক দেখাম বাৰু দেই কি। আৰু আপোনালোকে যদি চাব বিচাৰে মোক কমেণ্টত জনাব। এতিয়া যাওঁ খানা বনাবলৈ, খোৱা বোৱাটো বনাব লাগিব, আৰু এতিয়া বাজিছে 12টা, 12টা বাজিছে যেতিয়া আৰু খোৱা বোৱা ষ্টাৰ্ট হৈ যাব। গতিকে মোৰ ওচৰত আছিলে ঘৰৰে কণী কেইটামান, মানে আমাৰ কাষৰ ওচৰৰে দীপাবয়ে দিছিলে কণী কেইটামান, যিহেতু ঘৰুৱা কণী ভাৰণাই খুব খুৱাওঁ। আৰু ভাত বনাই থাকোঁতে এইফালে চাহো খাই থাকোঁ, ইমানেই চাহ খাই ভাল পাওঁ, ভাত বনাই আছোঁ এইফালে চাহ বনাই আছে, চাহ খাই ল'ম, তাৰপাছতে ভাত বনোৱাও হ'ব আৰু চাহকাপ খোৱাও হ'ব। গতিকে দাইলতে যিমানখিনি আছিলে কচু আৰু ভাতকেৰেলা আৰু পটল এটাও আছিলে নেকি, অঁ সেনেকৈ মই কাটি মেলি ইয়াতে দি দিছোঁ। আৰু আজি দাইলখিনি খাই ভাল লাগিব, কিন্তু ইয়াতে মই অকণমান পাঁচফোৰণ দি পিঁয়াজখিনি ভালকৈ ভাজিছোঁ, আৰু তাতে আজি অকণমান বেলেগ ধৰণৰকৈ দাইল খাবলৈ মন গ'ল। দাইলখিনি হোৱাৰ পিছত যেতিয়া ইয়াত নেমু চেপি দিব, ইমান বেছি সোৱাদ লাগিব কি ক'ম আপোনালোকক। তাৰপাছতে ইয়াতে মচুৰ দাইলখিনি ইয়াতে ঢালি দিছোঁ, আৰু আজি ভাজা পোৰা বৰ বেছি নাখাওঁ, একদম বইল হিচাপতে খাম, কিন্তু তেল অকণমান দিছোঁ যেতিয়া বইলটো হৈ নাথাকে বাৰু, যি কি নহওক ইমানো ভাজা পোৰা আজি নহ'ব। গতিকে মই আকৌ ভাত বনাই থাকোঁতে চাহকাপ খাই থাকোঁ, মই কৈছোঁ ন আপোনালোকক চাহটো এৰিব পৰা নাই, চাহ এৰাৰ লগে লগে চাগে মই ক্ষীণাই যাম, মানে অকণমান কষ্ট কৰিলে চাগে ক্ষীণ হ'ব পাৰিম, কিন্তু চাহকাপ যে মই এৰিব নোৱাৰোঁ জানেনে। ৰাতি মই ভাত পানী খোৱাৰ পাছতো কেতিয়াবা 11টামানত চাহ খাই দিওঁ, বা কেতিয়াবা যদি মোৰ ভিডিঅ' এডিটিঙৰ কামবিলাক থাকে তেতিয়া ৰাতি 2টা বজাতো ৰাতি আৰু হৈ নাথাকে, এইটোতো আৰু ৰাতিপুৱাই হ'ব, সেনেকুৱা টাইমতো মই চাহ খাওঁ, 12টা 1টা একো নাবাচে আৰু, মুঠতে চাহ খাই বিৰাট ভাল পাওঁ। আৰু চবতকৈ বেয়া কথা মোৰ কি জানেনে, অকল গাখীৰ চাহ খাওঁ, গতিকে গাখীৰ চাহ খোৱাৰ কাৰণে মোৰ গেছৰো বহুত প্ৰব্লেম হয়, আৰু ওপৰঞ্চি মই শকতো বেছি, গতিকে চাহটো কমাব পৰা হ'লে বহুত ভাল আছিল, ইমানেই নিচা মোৰ চাহৰ, মই কি ক'ম আপোনালোকক, এইটোৰ পৰা মই কেনেকৈ মুক্তি পাম তাকে ভাবি থাকোঁ কেতিয়াবা। গতিকে দাইলখিনিত অকণমান কুহুমীয়া পানী ঢালি দিছোঁ, আৰু এইফালে মই চাহ বাকি লৈছোঁ, আৰু বহি বহি চাহখন খাম। আচলতে কি জানেনে, আপোনালোকে যে ধুনীয়া ধুনীয়া কমেণ্টবিলাক দিয়ে, তাৰে ৰিপ্লাই কৰিবলৈ মই সময় অকণমান উলিয়াই লওঁ, কেনেকৈ উলিয়াওঁ জানেনে, মই আপোনালোকক দেখাই আছোঁ। যেনেকৈ মই এতিয়া চাহকাপ ল'লোঁ, এইফালে দাইল সিজি থাকিব, দাইলখিনি সিজিবলৈ 15-20 মিনিট লাগিব, তেনেকুৱাতে মই কি কৰিম জানেনে, বহি লওঁ, বহি আৰামত কমেণ্টৰ ৰিপ্লাইবিলাক কৰোঁ, আৰু কমেণ্টৰ ৰিপ্লাই কৰি থাকিম, আৰু তেতিয়ালৈকে হৈ যাব, দাইলখিনিও হৈ যাব, যিহেতু প্ৰতিটো ভিডিঅ'তে মই কমেণ্টৰ ৰিপ্লাই কৰিবলৈ চেষ্টা কৰোঁ, কিন্তু চেনেল হৈছে 6টা, মানে যোনটো 8টা, পাহৰিয়ে গৈছোঁ নিজৰে ইমানখিনি চেনেল হৈ গৈছে দেখিছেনে, গতিকে ইউটিউবত 4টা, ফেচবুকত 4টা, 8টা, গতিকে সেই গোটেই 8টাত ৰিপ্লাই কৰোঁতে কৰোঁতে মোৰ ভাগৰে লাগি যায়, তথাপিও যিমান পাৰোঁ আপোনালোকক মই ৰিপ্লাই কৰিবলৈ চেষ্টা কৰোঁ। আৰু চেনেলকেইটাৰ নামটো মই কৈছোঁ আপোনালোকক, চাৰা থাপা ভ্লগছ, চাৰা থাপা টেষ্টি ফুড উইথ চাৰা, আৰু চাৰা ইটছ, গোটেইখন চাৰাই চাৰা লাগি আছে। গতিকে ইয়াতে মই আজি কুন্দুলি কেইটামান আছিলে মোৰ ওচৰত, মই ভাবিলোঁ আজি কুন্দুলি ভাজি বনাওঁ, কুন্দুলি ভাজি খাই আপোনালোকে ভাল পায়নে, আৰু কোনে কোনে ভাল পায় মোক কমেণ্টত জনাবচোন। মই যে কুন্দুলি খাই ভাল পাওঁ, ভেন্দি খাই ভাল পাওঁ, পটল পিছে ইমানো ভাল নাপাওঁ, পটল ভাতকেৰেলা, কিন্তু সেইটো কাৰণে আজি দাইলতে দি দিলোঁ, দাইলত দিলে বাৰু অলপ ভাল লাগে, পিটিকা কৰি খায়ো ভাল লাগে, বা কামুৰি খায়ো ভাল লাগে হয়নে। আৰু ভাৰণায়ুক মই প্ৰায়ে এনেকুৱাবিলাক বস্তু খুৱাই থাকোঁ দাইলতে দি মেলি, কাৰণ সি
ভাজি করলে ইমান বেছি না খায়, কিন্তু দাইলতে দি দিলে খায় বাৰু। হেনেকেই মই তার কারণেও দাইলতে দি দিছো। আর কুন্দুলিখিনিত অকনমান নিমখ হালধি দি ভালকে কুন্দুলিখিনি ভাজি বনাই দিম। আর তেনেকতে মোৰ মনত পৰিলে ৰাতিপুৱা পূজা কৰিব সময়ত ঘৰটো ইনিহে মুচি দিছিলোঁ, মানে পালমৰা বুলি কয় যে সেনেকৈ পালমৰাকে মুচি দিছিলোঁ ঘৰটো, কাৰণ পূজা কৰিব লাগে বুলি লৰালৰিকে। গতিকে মই দুপৰীয়া সময়ত অকণমান ভালকৈ মুচোঁ বা পিছবেলা সময়ত যেতিয়া মই ডিউটিৰ পৰা আহি অকণমান আজৰি পাওঁ। গতিকে আজি যিহেতু বন্ধ আজৰি পাইছোঁ, মই দুপৰীয়া আজি বোলো ভালকৈ ঘৰটো মুচি লওঁ। গতিকে এইফালে চাহো খাই আছোঁ, আৰু চাহ খাওঁতে যে মোৰ বিৰাট দেৰি লাগে, অকণমানকৈ খাই থাকোঁ আৰু একাপমান লৈ লওঁ যিহেতু। এইফালে দাইলো উতলি আছে, আৰু ইয়াতে এটা টেনশ্যনৰ কথা জানেনে, ইমান বেছি শকত হৈছোঁ মই মানে পাৰ নোপোৱা হৈছোঁ, ইমানেই বেছি শকত হৈছোঁ, কেনেকৈ খীণাও মই ভাবি নাই পোৱা। আৰু সেইকাৰণে ঘৰ মোচা কাপোৰ ধোৱা এইবিলাক কাম মই যিহেতু ষ্টিকডাল আছে সেইডালে নলওঁ, মই হাতেৰে মুচিলোঁ কিজানি অলপ খীণালেও খীণাম বুলি। কিন্তু খোৱাটো আচলতে কম নহয়, আৰু চাহটো যিহেতু এৰি নিদিওঁ, চাহটো খাই থাকিলে ক'তনো আৰু খীণাম। গতিকে বিৰাট বেছি টেনশ্যন হয়, তথাপিও মই ডাইটিংবিলাক নৰ্মেলি কৰি থাকোঁ। কিন্তু মোৰ যে খোৱা বোৱা চেনেলকেইটা আছে সেইকেইটাতো খাই বৈ থাকিবলগীয়া, সেইকাৰণে মোৰ ৱেইটটো এনেকুৱা বাঢ়ি থাকে। তথাপিও আজিকালি ভাত বনাওঁতে ভাতৰ মাৰ কাঢ়ি দিওঁ, কুকাৰৰ ভাত নাখাওঁ। সৰু সৰু কিছুমান নিয়ম মানে আজিকালি লৈ লৈছোঁ, যাতে অকণমান যদি মোৰ ফল হয়ো কিবা এটা পাওঁ ভাল ফল। তাৰপাছতে কালি যিহেতু ৱাৰ্ণিং স্কুললৈ নিওঁতে বৰষুণত তিতিলোঁ দুইটাই, গোটেই পইচা সোপা তিতিলে, গোটেই মানে বহুত বেছিও নহয় দেই, খুচুৰা পইচা কেইটকানো আছে চাওকচোন, 60 টকা 70 80 90 100 টকামান আছে চাগে। তাৰপাছতে এয়া ভাত হৈ গ'ল, ভাত মই এতিয়া বাঢ়িছোঁ আৰু সবলৈকে ভাত বাঢ়ি দিম মই ইয়াতে। আৰু কুকাৰতকৈ আজিকালি পিছে এয়া ভাত খায়ো ভাল লাগে, আগতে কুকাৰৰ ভাতটো বিৰাট বেছি সোৱাদ লাগে, এইটো যিহেতু মাৰ কাঢ়ি দিয়া হয় ভাতৰ ৰসটো গুচিয়ে যোৱা নিচিনাই লাগে মোক, তথাপিও বাৰু ঠিকে আছে। গতিকে আমি সবলৈ ভাত বাঢ়ি ল'লোঁ, আৰু তাৰপাছতে এয়া ভাৰ্ণাইৰ অকণমানি টিকলোঁ থালখন, আইতাকে দিয়া থাল এখন। আৰু তাৰপাছতে এয়া দাইলতে মই গোটাকৈ দি দিছিলোঁ যে ফালি ফালি মাজতে ভাতকেৰেলা, এয়া খানাত বহি গ'লোঁ, লগতে ঘৰুৱা কণী লৈ লৈছোঁ, আৰু এয়া ভাতকেৰেলা দাইল এনেকৈ লগতে কুন্দুলি ভাজি। গতিকে চবেই মিলি গোটেই পৰিয়ালটোৱে খাম। আৰু দাইলখিনি কিন্তু বনাওঁতেই লাগিছে সোৱাদ হৈছে নিচিনা, গোন্ধ এটা আহিছে, পুৰা নেমু চেপি দিছোঁ তাতে দাইলত, আৰু ইলাইচি নেমু চেপি দিছোঁ। এইফালে হৈছে আপোনাৰ কুন্দুলি ভাজি, আৰু ৱাৰ্ণাইয়ে চকুত ডুব পালে কেনেকৈ জানেনে, ফটকা ফুটাই। মই মাহঁতৰ ঘৰলৈ গৈছিলোঁ, সি পাপাহঁতৰ লগত চবৰ লগতে খেলি আছিলে, আৰু তেনেকুৱাতে সি সেই ফটকা ফুটাই চকুত ডুব পালে, কথা নুশুনে যে এইটো কাৰণে জানেনে। গতিকে আজিৰ পৰা আৰু ফটকা বন্ধ, সেই চকুত অকণমান ঘাঁ লাগিছে, ভগৱানৰ কৃপাত আপোনালোকৰ আশীৰ্বাদত বহুত বেছি যেন একো নহ'ল, বাচি গ'লোঁ। গতিকে ৱাৰ্ণাইৰ চকুটোৰ পৰা বিৰাট বেছি কালি চিঞৰ বাখৰ হ'ল ঘৰত, টেনশ্যন যে কেনেকৈ কি হ'ল, বাৰু যি কি নহওক ভগৱানৰ কৃপাত বাচি গ'লোঁ আমি, চকুত বৰ বেছি ডুব নাপালে, কিবা চকৰি এটা মানে ঘূৰাই থাকোঁতে সেইটো ফাটি গ'ল। গতিকে আপোনালোকেও অকণমান সাৱধান হ'ব, মই নোৱাৰিলোঁ পটককৈ চাবলৈ, কিন্তু আপোনালোকে প্লিজ সাৱধান হ'ব, বিৰাট ভয় লগা হৈছে। আৰু এয়া ভাত লৈ লৈছোঁ, লগতে পটল ভাতকেৰেলা ধুনীয়াকৈ এমুঠি খাই লৈছোঁ। তাৰপাছত আকৌ কাম ষ্টাৰ্ট হৈয়ে যাব নহয়, দিনটো ঘৰখনত কিবা নহয় কিবা কাম ওলাই থাকে, তাৰে মাজতে আকৌ ৰীল কেইটামানো বনাই থাকোঁ, ৰীল নবনালে আকৌ নহয় যে মোৰ শান্তি নালাগে, গতিকে ৰীল বনোৱাও ষ্টাৰ্ট কৰি দিওঁ। আৰু মাজতে পিছে ইনষ্টাগ্ৰামত ৰীল দিবলৈ পাহৰি গৈছিলোঁ 5-6 দিনমান, ঘৰৰ কাম লগাই আছিলোঁ, আৰু এতিয়া পিছে কাম বন্ধ কৰি থৈছোঁ, কাৰণ ভাৰ্ণাইৰ পৰীক্ষা চলি আছে, আৰু ঘৰত কাম লাগি থাকিলে ল'ৰাৰ পঢ়া নহয়, একদম পঢ়া বেয়া হয়, সেইটো কাৰণে আমি কৈছোঁ নাই দুদিনমান কাম ৰখাই দিওঁ, আৰু তেতিয়ালৈকে ৱাৰ্ণাইও এক্সাম শেষ হৈ যাব পৰীক্ষা, আৰু সি ধুনীয়াকৈ খাই থাকিব, খেলি খেলিয়ে খাই থাকিব, কিন্তু মোবাইলটো চাবলৈ প্ৰায় নিদিওঁ ভাত। গতিকে এনেকেই আজিৰ ভ্লগছটো কমপ্লিট কৰিছোঁ, আৰু আপোনালোকক কেনেকুৱা লাগিলে মোৰ ভ্লগছটো ক'ব, আৰু মাতটো মোৰ আগতকৈ ভাল হৈছে নাই ক'ব, সেয়া পিছে সদায় কওঁ ন, আমনি লগাই দিওঁ আপোনালোকক। গতিকে বাই বাই, আপোনালোকক সকলোলৈকে দিৱালীৰ